কি হল কাই ফলে জেঙে হল হ্যাঁ কিবা হলি মানে 8000 টাকা মোবাইল নেটওয়ার্কে না এটা প্ল্যান আসলে মানে এটা প্ল্যান নহলে ন আজ ভাবিও পানে মস্ত কেনে কে মিলাম কিরা আপনার কইছে যে নেক্সট রাইড কোত যাম কোত যাম কি যেখিনি প্লেস আছে ইয়ার ভিতরে কোনবা এটা প্লেস হবে মানে এই ফালে গই প্লেনে হই উপর ফালে আছে কি তো ইকো গেম যা আসা সময় গলো গাইস রাস্তা এটু ফালে গৈ পেনে হৈ উপৰ ফালে আছে কি তো ইকো গেম যোৱা ৰাস্তা সোমাই গলো গাইছ যদি বৰষুণ দি থাকিলে তেন অৱস্থা বেয়া গলেন তো আৰু গাইছ এইকেইদিন মানে যিটো বতৰ কৈছো না গোটেই প্লেন খিনি মানে খেলি মেলি গৈছে আৰু আজি যিটো প্লেন আছিলে সেইটো মানে সব খেলি মেলি হৈ গল আৰু এইফালে সব স্পৰ্টছ বাইক লোৱা দূৰ অৱস্থা মানে ঘৰৰ পৰা যদি কিবা বস্তু আনিবলৈ দিয়ে কেনেকে নিব লাগে চক তো মই এইবাৰ ফুট পেক ডাল এইটো এনেকে ওলমাই আনিছো ৰিয়াৰ চাইডে চক গোটেই এইটো বতৰ মানে বোকা মাৰি অৱস্থা নাই যদি এইখন লগোৱা নলগা মানে কোনো অৰ্থ নাই এইখন লগালেও নলগালে আপোনালোকে মানে ইয়ালৈকে বোকা মাৰিব আজি মানে কি ভিডিঅ' বনাওঁ কি ভিডিঅ' নবনাওঁ মানে একো বাৰ্তা পাওঁ কাৰণ মানে আজি যিমানখিনি প্লেন আছিলে ন সব মানে বৰবাদ হৈ গ'ল বতৰ আৰু কাপোৰ গাই যিখিনি কাপোৰ গ্ৰাফিক্সৰ কাম কৰিছিলোঁ সেইখিনি এতিয়ালৈকে কমপ্লিট হোৱাই নাই ফাইনেল লুকটো এতিয়ালৈকে অহাই নাই বহুত বাকী আছে ৰিম দুটা কাম বাকী আছে আৰু বেলি পেনখনতো মই একচুৱেলি বেলেগ এটা গ্ৰাফিক্স কৰিম বুলি আহিছোঁ তো কি ভাবি কি কৰিম কি কথা মই একো পাতা পোৱা নাই কমেণ্ট কৰি জনাব অঁ হা অঁ হয় অঁ হয় নেকি ক'ত ঘৰ ক'ত তোমাৰ তিতাবৰ নামটো বতৰটো আকৌ বৰপাতাই দিছিলে ভাবিছোঁ অফিচৰ এতিয়া মিটিং চলি আছে মানে মোবাইলত একচুৱেলি বেছি এতিয়া মানে ক'ৰবাত ওলাই আহিছোঁ সেইটো টাইমতো আকৌ মানে মিটিং দি দিছে গাইছ তো উপায়টো নাই আকৌ এনেকৈ লগাই ধৰিছোঁ তো এইফালে মিটিং চলি আছে মোবাইলত অঁ মাতিলে মেবি ফেমিলি মেম্বাৰ কি হ'ল গাইছ এইফালে জেঙে হৈ গ'ল কিবা হ'ল নি কিবা হ'ল নেকি অঁ কিবা কাজিয়া নিচিনা লাগিলে এনেকৈ মাৰিব লোৱা নিচিনা কৰিলে মই বোলো চিৰিয়াছলি নেকি ধেমালি কৰি আছে একো নাই আৰু ইয়াৰ চক মিটিং হৈ আছে পূৰা বহুত মোৰ ওচৰত মানে টাইম একচুৱেলি ভিডিঅ' বনাবলৈ বহুত কম তো এনেকৈ মাজে মাজে মেনেজ কৰোঁ তাৰ মাজতে যদি এনেকৈ বৰষুণ চৰষুণ দি মানে খেলি মেলি কৰি দিওঁ ন এটা মাথা বেয়া হৈ যায় মানে তো আধা গাইছ তো আজি মানে প্লেনটো এনেকুৱা ধৰণৰ বহুত পিছত ভাবি মেলি পালোঁগৈ যে আজি এতিয়া মৰণি ফালেকে যাওঁ মৰণি নাগা নাগা ইক' কেম্প যাওঁ আৰু লগতে মানে স্পনচৰশ্বিপ মোৰ কণ্টেণ্ট কেইটামান শ্বুট কৰিবলৈ আছে ৰিলছ এটা তো সেইটো শ্বুট কৰিব লাগিব তো আৰু ৰিলছ পাব আপোনালোকে ইনষ্টাগ্ৰামত তো ইনষ্টাগ্ৰামত আপোনালোকে ফ'ল' কৰিব ডিছক্ৰিপশ্যন লিংক আছে আৰু কমেণ্টতো লিংক পিন কৰি থোৱা থাকিব গাইছ তো আপোনালোকে তাত গৈ ফ'ল' কৰিব আৰু ৰিলছবিলাক পাব ৰিলছ শ্বুট কৰিবলৈ একচুৱেলি আইফোন ভাল আইফোন বেষ্ট মানে মোৰ ওচৰত আইফোন নাই কি কৰিব দুখীয়া মানুহ এতিয়ালৈকে আইফোন এটা ল'ব পৰা নাই সেইকাৰণে মানে জেয়াৰ ভাই কল কৰিছোঁ তো জেয়াৰ ওচৰত আইফোন আছে তো তাৰ লগতে বনাব লাগিব নহ'লে আমাৰ ফোনবোৰ মানে ইমান ভাল নাহে মানে ফেচটো মানে বুজি মোৰ মোবাইলটো নেটৱৰ্কটো প্ৰব্লেমে কৰি আছে কি যে কৰিম এইবোৰ ফোন লৈ ইমান পিছফালে গোটেইখন মানে জকা চকা চব ওলাই আছে মাজে মাজে বতৰটো বৰষুণ দিয়াৰ নিচিনা কৈ আকৌ মাজে মাজে ৰ'দ দিয়ে কি যে কৰি আছে মানে আৰু ভিডিঅ'বোৰ এনেকুৱাই হৈ আছে একোডাল হোৱা নাই মানে আজি আদৰণি অবিৰত ভাগৱত পাঠ আৰু এইকেইদিন মানে গাইছ খুব ভাগৱত পাঠ হৈছে তো এইটো কথা মোৰ ইমান আইডিয়া নাই মানে এনেকুৱা ছিজনতে খুব ভাগৱত পাঠ হয় নেকি তো আজি মানে ইয়ালৈ অহা এক বছৰ হৈ গ'ল তো এক বছৰ মূৰত আহিছোঁ আৰু এইখন দলং মানে সেই তাহানিৰ পৰা বনোৱাই নাই যেন তেন তো ইক' কেম্প যোৱা ৰাস্তাত সোমাই গ'লো গাইছ ৰাস্তা এইটো যদি বৰষুণ দি থাকিলে তেন অৱস্থা বেয়া হ'লহেঁতেন তখনতো সিটো আমাৰ জেয়াৰ ভাইটো আৰামত গুচি যাব কিন্তু এই স্পৰ্টছ বাইকে ইয়াত মানে ষ্ট্ৰাগল কৰিব লাগিব তো ফাইনেলি পাই গ'লোহি জিয়াৰ একশ্যন চাওক নো টবাকু তো এইখনেই নাগাজাংকা ইক' কেম্প গাইছ মানে খেলটো কি হ'ল ড্ৰোনখন অনাহেঁতেন আৰু ভাল লাগিলহেঁতেন কিন্তু একচুৱেলি এতিয়া ড্ৰোনখন মই নানিলোঁ বতৰ অৱস্থাৰ কাৰণে কি হ'ল আমাৰ যিটো প্লেন আছিলে মানে সেইটো প্লেন নহ'লে ন আজি তো এনেকৈ মানে এতিয়া ভাবিয়ে পোৱা নাই বস্তুটো কেনেকৈ মিলাম কিটা তো ইয়াতে ক'ৰবাত ৰিলছ চিলছ অলপ বনাব লাগিব তাৰপিছত এতিয়া ভিডিঅ' সোমাই যাওক এই খাই লওঁ তাৰপিছত বাকী দেখা যাওক কি হয় আগতকৈ মানে প্লেচটো বহুত ডেভেলপ হ'ল হয়নে নহয় কিবা এটা কোৱা
পিক্সি গুলা আলো ইফালে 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 ঘুরি প্লেন দেখাই দিছো বাকি অফার ভিউ এইফালে এটা বস্তু আছে এইটো মজা আগে এসে গেছো কোনা গৰ বিনে ভিনটেজ জিপ আর্মি জিপ নেকি ঠিক নাই অলপ উঠি যাও কিন্তু ভিতর মাল মটো একোই নাই তো মানে মাল মটো একো নাই ইঞ্জিনটো আছে না ঠিক নাই এটা সাবন ইঞ্জিন আছে ও ইঞ্জিন নাই বলে মানুহ থাকিব পাই থাকো বুলি কলে আরে এইখন সব গাইস ইয়াত মানে এটা বস্তু আমাক দেখাইছো ইয়াত মানে কেবাখনো জায়গা নাম আছে কিন্তু সবচেয়ে ডেঞ্জার বস্তু মকটেল 0 কিলোমিটার মই আপোনালোক কৈছো যে নেক্সট রাইড কোত যাম কি কথা আর নেক্সট রাইড আমি যত যাম ন ইয়াত মানে যিখিনি প্লেস আছে ইয়াৰ ভিতৰতে কোনোবা এটা প্লেস হ'ব হয়নে তো গাইস আপোনালোকে মই নামখিনি কৈছো ইয়াৰ ভিতৰত আপোনালোকে গেছ কৰক তাৰপিছত কমেন্ট কৰি জনাব ইয়াৰ ভিতৰত কোনটো প্লেচত একচুৱেলি আমি যাম ঠিক আছে শ্বিলং 391 কিলোমিটাৰ এইফালে গেংটক 808 কিলোমিটাৰ সদিয়া 247 কোহিমা 199 কাজিৰঙা 162 ইম্ফল 332 গুৱাহাটী 329 টাৱাং 519 ইটানগৰ 180 আইজল 640 আগৰতলা 753 মাজুলী 67 আৰু মকটেল 0 এইটো মকটেল নেকি নেজানো এইটো লিখা আছে টাৱাং কমেণ্ট কৰিব পাৰে টাৱাংটো কমন জেগা হয় টাৱাং নেজায় বা কিন্তু টাৱাং নহয় টাৱাঙৰ বাহিৰে বাকী কোনোবা এটা হয় ইয়াৰ পৰা যাবলৈ লৈছোঁ আৰু এইডোখৰতে মানে এখন ব্ৰিজ আছে আমি গৈ ইয়াত অলপ ওপৰত উঠি চাম কিনো আছে হো দলং এইফালে গৈ পেলাইনি হৈ ওপৰ ফালে আছেগৈ চিৰিটা তো তাত গৈ চাওঁ মানে এইটো চাইডে অহা নাই এইটো দলং এখন এখন ভগ ভগ হৈ আছে হয়নি তাতে ৰৈ আছে খাতৰা গাইছ খাতৰা জেগাত আহি গ'লোঁ তো এইফালে বাগান আছে গাইছ এইটো ফালে বাগান আছে মই গম পোৱা নাছিলোঁ আৰু সেইডোখৰতে পাহাৰখন মানে তো এইফালে মানে ওপৰত উঠি পাৰিলে কিবা আছে বুলি ভাবিছিলোঁ আমি একোৱেই নাই তো মানে কথা গাইছ ইয়াৰ পৰা ওলাই যাওঁ বেছি লেট নকৰোঁ আৰু অ'কে এইফালে চাওক অৱস্থা গোটেই বোকা মানে তো কণ্টেণ্টৰ কাৰণে আপোনালোকৰ কাৰণে কি কি কৰিবলগীয়া হৈছে ক'ত ক'ত আছে আজি ভিডিঅ'টো মানে এনেকুৱা উল্টা পুল্টা চব চ' ইয়াতে মানে অলপ শ্বুটিং টুটিং কৰিলোঁ কিবা কি হ'ল বহুত দিনৰ পৰা আহিলোঁ মানে এইটো চাইডে ভাল লাগিলে মানে একো তেনেকৈ আজি মানে কি ক'ম আৰু সাজ বুলিবলৈ একো নাই মানে বুলি ক'ব লাগিব ভিডিঅ'টোত সেইটো পোনে পোনে ভাল পোনে তো এইফালে যাব নোৱাৰি এইটো খাল তো গাইছ এতিয়া মানে কথা ইয়াৰ পৰা মানে ওলাই দিছোঁ আৰু এতিয়া আজি এইটো জাষ্ট কি বুলি ক'ম এইটো মানে ব্লগটো একো তেনেকুৱা বহু বিশেষ নহয় আজি জাষ্ট এটা ডেইলি ব্লগ হিচাপে লৈ লওক এনেকুৱা টাইপতে মানে দিনটো গুচি গ'ল বুলি ক'ব লাগিব এতিয়া তো মানে কথা তো ইয়াৰ পৰা ওলাই দিছোঁ আৰু এতিয়া বেছি টাইম নাই অলপ পিছত মানে বেলি পৰিবই বেলি পৰা আগতে ঘৰ পালেগৈ ভাল ভিডিঅ'টো চাই কেনেকুৱা পালে কি কথা কমেণ্ট কৰি জনাব আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি চাই ভাল পালে তেতিয়া লাইক কৰিব যদি চেনেলৰ নতুন ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো ৰিপিয়ল কৰিব চ' ধন্যবাদ বাই বাই যোৱা এখন বাই বাই আৰু এইকেইদিন মানে একদম টাইম পোৱা নাই গতিকে এনেকৈ কুটুক কটা হৈ আছে ভিডিঅ' বৰ মানে খাচ হোৱা নাই বুলি গম পাইছোঁ বাৰু কিন্তু নেক্সট ভিডিঅ' নেক্সট মানে ভাল একদম ধামাকেদাৰ ভিডিঅ' আহি আছে গাইছ তো সেইটো কাৰণে ৱেইট কৰক আৰু ছাপোৰ্ট কৰি যাব বাই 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 অঁ এইফালে যাব হাঁহিছে দেখোন।